নমস্কাৰ। আজি আমি ফ্লাৱাৰ্ছ নেম এছামিজ এণ্ড ইংলিছ তাৰমানে অসমীয়া আৰু ইংৰাজীত ফুলৰ নাম শিকোৱা আহা। মণিবলয় ফুলৰ ইংৰাজী আইৰিছ। গোলাপ ফুলৰ ইংৰাজী ৰ'জ। গোলাপ ফুল বিভিন্ন ৰঙৰ আছে। পদুম ফুলৰ ইংৰাজী লোটাছ। পদুম ফুল পানীত ফুলে। জবা ফুলৰ ইংৰাজী হেবিস্কাছ। নাৰ্জী ফুলৰ ইংৰাজী মেৰিগল্ড। সূৰ্যমুখী ফুলৰ ইংৰাজী ছানফ্লাৱাৰ। ডালিয়াৰ ইংৰাজী ডালিয়া। টিউলিপ ফুলৰ ইংৰাজী টিউলিপ। শেৱালি ফুলৰ ইংৰাজী নাইট জেচমিন। সাগৰ ফেনাৰ ইংৰাজী কেকটাছ। তাৰকা ফুলৰ ইংৰাজী এষ্টাৰ। কৰবী ফুলৰ ইংৰাজী অলিয়েণ্ডাৰ। ডাফোডিল ফুলৰ ইংৰাজী ডাফোডিল। গুলছন ফুলৰ ইংৰাজী প্লুমেৰিয়া। কৃষ্ণচূড়া ফুলৰ ইংৰাজী গুলমোহৰ। মালতী ফুলৰ ইংৰাজী জেচমিন। ডেইজি ফুলৰ ইংৰাজী ডেইজি। ধতুৰা ফুলৰ ইংৰাজী এষ্ট্ৰামনিয়াম। চম্পা ফুলৰ ইংৰাজী চম্পা। ইন্দ্ৰমালতী ফুলৰ ইংৰাজী ক্ৰিসেন্থেমাম। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো টিপি দিব। আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ।